ইতিমধ্যে নিজ এজন অপিনিয়ন প'লক লৈ পেলাই আজি আমি কেইবাগৰাকীও ৰাজনৈতিক নেতা আমি মন্তব্য সংগ্ৰহ কৰিছিলোঁ আৰু বহুকেইগৰাকীয়ে যি অপিনিয়ন পলৰ যি সমীক্ষা যিহেতু আমি বিজ্ঞানসন্মতভাৱে আমাৰ সমগ্ৰ সমীক্ষা কৰা হৈছে তাক তেওঁলোকে স্বীকাৰ কৰিছে আৰু বহুতে অস্বীকাৰো কৰিছে কিন্তু আমাৰ লগত বৰ্তমান অসমৰ জনসংযোগ মন্ত্ৰী পিছু হাজৰিকীয়া ডাঙৰীয়া আছে আমি তেওঁৰ পৰা যেনিবলৈ চেষ্টা কৰিম প্ৰথমে আপোনাক আমাৰ আমাক সময় দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ আৰু আমাৰ যিটো অপিনিয়ন প'ল নিজে টিনৰ চাৰিশ এঘাৰখন আসন দুই লাখ ভোটাৰক সামৰি পাঁচশ ঠৰটা সমষ্টিত কৰা হৈছিলে কাশ্মীৰৰ পৰা কচৰলৈ আৰু কাজিৰঙালৈ কৰা হৈছিলে কন্যাকুমাৰীৰ পৰা গতিকে কি ক'ব এই যি অপিনিয়ন প'ল চাওক আমাৰ দলৰ ফালৰ পৰা বা এন ডি এৰ তৰফৰ পৰাতো কৈ থকা হৈছে যে অহাবাৰ আমি চাৰিশ চিট পাৰ কৰিম অহাবাৰ মানে আৰু একমাহৰ পাছত যি ইলেকশ্যন হ'ব আৰু সেইটো আজিৰ তাৰিখত সকলোৱে স্বীকাৰীয়ে কৰি লৈছে আৰু আপোনালোকৰ চেনেল বা অন্য চেনেলবিলাকেও যি অপিনিয়ন পল আৰম্ভ কৰিছে যোৱা তিনিদিনৰ পৰা সকলোতকৈ সকলোৱে চাৰিশ ওপৰতে দিছে অসমততো যদি সঁচা কথা কওঁ আমি এঘাৰটা চিটত কনফাৰ্ম ভাবি আছিলোঁ আপুনি বাৰটা দিছে কিন্তু টিকেট এনাউন্সমেণ্টৰ পাছত বিশেষকৈ কংগ্ৰেছ দলৰ টিকট এনাউন্সমেণ্টৰ পাছত আমি তেৰটা চিটটো জিকিলে কোনো আচৰিত হ'ব লগা নাই ইয়াৰ কাৰণটো হৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কিদৰে দহ বছৰে দেশখনক সেৱা কৰিছে দেশখনক ক'ৰ পৰা ক'লৈকে উঠাই লৈ গৈছে দেশখন কেনেকৈ শক্তিশালী হৈ উঠিছে সমগ্ৰ পৃথিৱীৰ প্ৰেক্ষাপটত দেশক ভাৰতবৰ্ষক এতিয়া সকলোৱে মানি চলাৰ এটা পৰিৱেশ হৈছে অসমতো নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যথেষ্ট কাম হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিনে ৰাতিয়ে কাম কৰিছে গতিকে এই গোটেই কথাবিলাকৰ কাৰণে দেশত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ অতি যোগ্য নেতৃত্বৰ কাৰণে দেশত চাৰিশ পাৰ ডেফিনেটলি হ'ব অসমতো বাৰটা চিটত বাৰটা চিটত আপোনালোকেই জিকিব বুলি কৈছে কিন্তু মই ভাবোঁ তেৰটা জিকিলেও আচৰিত হ'ব লগা এই ইলেকশ্যন নাই আৰু যি আমাৰ যি সমীক্ষা কৰা হৈছে তাত ইতিমধ্যে কেন্দ্ৰত আপুনি চাৰিশ এঘাৰখন আপোনালোকে কৈছে আপোনালোকৰ শ্লোগান আছিলে তিনিশ পঞ্চাছটা অকলে কিন্তু বিজেপিক দিয়া হৈছে হয় ডেফিনেটলি যোৱা বছৰ আমি তিনিশ চাৰিটা সমষ্টিত জিকিছিলোঁ তাৰ আগৰ বছৰ দুহেজাৰ চৈধ্য চনত দুশ বাসত্তৰটা চিটত জিকিছিলোঁ বিজেপিয়ে মানুহৰ কাৰণে ইমান কাম কৰে আৰু বিজেপিৰ দলটো আপোনালোকে চাব যি প্ৰতিশ্ৰুতি দিয়ে আখৰে আখৰে পালন কৰে থ্ৰী ছেভেণ্টি এভলিউশ্যনৰ কথাই হওক বা অন্য কথাবিলাকেই হওক যি যি প্ৰতিশ্ৰুতি ত্ৰিপুৰুতালৈকেই হওক যি যু যি প্ৰতিশ্ৰুতি আজি বিছ বছৰৰ পৰা বা দলটোৰে যিটো আদৰ্শৰ যি যি যিকেইটা কথালৈ দলটো গঠিত হৈছিল এটা এটাকৈ পালন কৰিছে দুখীয়া মানুহক সহায় কৰা ৰাস্তা পথাৰৰ উন্নয়ন ব্যাপক হোৱা গাঁৱৰ উন্নয়ন ব্যাপক হোৱা চহৰৰ উন্নয়ন ব্যাপক হোৱা এই গোটেই কথা বতৰাবিলাকে আমি নাভাবাতকৈও চাৰিশ পাৰ হ'ব বুলিয়ে ভাবি আছিলোঁ আমি চাৰিশ এটা দুটা বুলি ভাবি আছিলোঁ আপোনালোকে চাৰিশ এঘাৰটা দিয়ে দিছে সকলোৱে কৈ আছিল যে বিজেপিয়ে তিনিশ সত্তৰটা পাব আপোনালোকে কৈ আছে বিজেপিয়ে তিনিশ পঞ্চানব্বৈটা পাব গতিকে এই ৰিজাল্ট অভাৱনীয় হ'ব আৰু আজি ইতিমধ্যে অজাবৰ যি পাৰ্টী হিচাপে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ খেলাটো কনফাৰ্ম হৈছে লুৰিণজ্যোতি গগৈ ডাঙৰীয়ালে শুভেচ্ছা আছে কিন্তু দুখেৰে কওঁ তেখেত উঠি অহা ল'ৰা তেখেতে ইতিমধ্যে দুটা নিৰ্বাচনত বৰ বেয়াকৈ পৰাজয়বোৰ কৰিছে আৰু একেৰাহে তৃতীয়টো তিনিটা নিৰ্বাচনত তেখেতে পৰাজয় সোৱাদ সোৱাদ পাব আৰু এই নিৰ্বাচনত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ লগত লুৰিণজ্যোতি গগৈ ডাঙৰীয়া চাৰিৰ পৰা চাৰে চাৰি লাখ ভোটৰ ব্যৱধানত হাৰিব আৰু তেখেতৰ ৰাজনৈতিক কেৰিয়াৰটো সমাপ্ত নহওক তাৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ ফেক্টৰৰ কথা কয় তিনি গগৈ কালি কংগ্ৰেছৰ এগৰাকী নেতাই মোক কৈছে যে অখিল গগৈ ডাঙৰীয়াই বাকী দুইজনকে ফচাই ল'লে অখিল গগৈ ডাঙৰীয়াই মাটি মাতি যোৰহাটলৈকে লৈ গ'ল গৌৰৱ গগৈ ডাঙৰীয়াক তেখেত তাত হাৰিব আৰু জেক মাৰি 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 উঠাই উঠাই অখিল লুণজ্যোতি গগৈ ডাঙৰীয়াক খেলাই দিলে ডিব্ৰুগড়ত তেওঁ হাৰিব এয়া দুয়োজন গগৈ নাইকিয়া হৈ যাব এজনে গগৈ থাকিব কংগ্ৰেছৰ এজন ডাঙৰ নেতাই কালি মোক কৈছে এইটো অখিল গগৈ ডাঙৰীয়াই এটা ডাঙৰ পলিটিক্স কৰিলে তেওঁৰ লগৰ দুজন গগৈক মাৰি নিশেষ কৰাৰ